sobe boha. Satro satriya kol, ajima tu maluko. Tai bhakat folor nam kene dhorne kua hoy ma tu maluko hikam. Tu maluke monujuk di huniba. Haba bhai sa. Aji potom folor nam tu hol am. Amok tai bhakat mak mung buli kua hoy. তোমালোকে কোৱাচোন মই কি বুলি ক'লো আমাক এই ভাষাত মাকমুং বুলি কোৱা হয় অ' হৈছে নেক্সট ফুলৰ নামটো হ'ল নাৰিকল নাৰিকলক তাই ভাষাত মাকুউম বুলি কোৱা হয় কোৱাচোন মই কি বুলি ক'লো তাই ভাষাত নাৰিকলটো মাকুউম বুলি কোৱা হয় অঁ হৈছে কমলাক তাই ভাষাত কি বুলি কোৱা হয় তোমালোকে জানানে কমলাক তাই ভাষাত মাকমিচিৰা বুলি কোৱা হয় কোৱাচোন মই কি বুলি ক'লো মাকমিচিৰা মনত থাকিবনে তোমালোকে বগৰী খোৱানে বাৰু তোমালোকে জানানে বগৰী কি বুলি কয় তাই ভাষাত বগৰীক মাখৌ বুলি কোৱা হয় তোমালোকে কোৱাচোন মই কি বুলি ক'লো আনাৰসক তাই ভাষাত মাখিং বুলি কোৱা হয় কি ক'লো কোৱাচোন লেটেকুক তাই ভাষাত মাখফাই বুলি কোৱা হয় কোৱাচোন তোমালোকে কি বুলি ক'লো ছাত্ৰ ছাত্ৰীসকল আজি পাঠদান ইমানতে সামৰণি মাৰিলো কালিলৈ আমি তাই ভাষাত জীৱ জন্তুবোৰক কি বুলি কোৱা হয় আমি কালিলৈ পঢ়িম